Assalamu alaikum. Hi guys, কি খবৰ আপোনালোকৰ আশা কৰো নিশ্চয় আপোনালোকৰ বহুত বহুত বেছি ভালে আছে মই ভালে আছো আপোনালোকৰ আশীৰ্বাদত মই আসমা আসমা বেগম ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি এটা নিউ ব্লগ লৈ আপোনালোকৰ লগত আহিছো যদি ভাল লাগে লাইক কৰিব আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন মোৰ পাব আজি ব্লগটো মই মৰ্ণিঙৰ পৰা আৰম্ভ কৰিব ওলাইছোঁ এতিয়া বাজিছে পাঁচটা পাঁচটা বজাত মই উঠিলোঁ উঠি মুখা ধুলোঁ ধুই গৰম পানী খালোঁ খাই লৈ ঘৰ সাৰিলোঁ চোতাল সাৰিলোঁ সাৰি মেলি এতিয়া মই ৰাতি বনাইছোঁ কি কি কৰোঁ অলপ অলপকৈ আপোনালোকক দেখাই যাম আৰু মোৰ এটা ভুল হৈ গ'ল মই 6 AM ক'ব লাগিছিল আপোনালোকে বেয়া কমেণ্ট নকৰিব পটককৈ ওলাই গ'ল তাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা খুজিছোঁ ব'লক পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ হাই গাইজ গুড মৰ্ণিং এতিয়া বাজিছে 6 PM আপোনালোকে গৰম পানী খাইনে বাৰু আজি ব্লগটো মৰ্ণিঙৰ পৰা আৰম্ভ কৰিছোঁ যি পাৰোঁ অলপ অলপকৈ দেখাই থাকিম আৰু আজি এয়া দেখিছিলে এইটো বকুলি বকুলি আলুটো থাকে ৰুটিৰ লগত আপোনালোকে চাই থাকিব মই কি কৰিছো নকৰোঁ ভিডিঅ'টো স্কিপ নকৰিব মিষ্টাৰক চাহ দিওঁ এতিয়া চাহ হৈ গ'ল এইটো হ'ল গুড়ৰ নাৰিকলৰ লাড়ু এয়া মিষ্টাৰক চাহ দিছোঁ চাহ খাবৰ কাৰণে বৰষুণ দিছে ৰাতি বহুত বৰষুণ দিছে এতিয়া মই আহিছোঁ কুকুৰা খুলিবৰ কাৰণে কুকুৰা খুলিবৰ কাৰণে আহিছোঁ আৰু চোতালত দেখিছে বোকা কেনেকুৱা পানী হৈ আছে আৰু এইফালে মই গৰম পানী দিছোঁ চৌকাত বহুত ঠাণ্ডা আমাৰ ইয়াত একদম ৰাতিপুৱা সময়খিনি চাওকচোন আপোনালোকক দেখাইছোঁ আকাশ কেনেকুৱা মদৰুৱা হৈ আছে দেখিছে বৰষুণৰ কাৰণে এতিয়া ময়ো এয়া এগিলাচ গৰম পানী খাই লওঁ আপোনালোকক খাই লৈ তাৰপিছত লগ পাই আছোঁ এয়া কেৰাহীখনত মই তেল দি দিলোঁ গৰম হৈ গ'ল তেল এতিয়া মই পিঁয়াজ দি দিম বকুলি ভাজিব লৈছোঁ এয়াখিনি বকুলি কাটি ধুই লৈছোঁ ধুনীয়াকৈ পিঁয়াজখিনি ৰঙা হোৱাত মই হালধি এচামুচ এড কৰি দিছোঁ জিৰা পাউডাৰ এচামুচ ধনিয়া পাউডাৰ এচামুচ অকণমান কালাৰ কাশ্মীৰী পাউডাৰ আধা চামুচ দিছোঁ আৰু সোৱাদ অনুযায়ী দিছোঁ অকণমান নিমখ এতিয়া মই বকুলিখিনি দি দিম এনেকৈ এইদৰে 5 মিনিট সময় লৰাই মই ঢাকোন মাৰি গেছৰ ফ্লেমটো লো কৰি গাপত ভাজিম মই ভাজি দিলোঁ ইয়াৰ লগত ঢাকোন মাৰি দিছোঁ আৰু গেছৰ ফ্লেমটো লো কৰি দিওঁ লৰাই থাকিব লাগিব নহ'লে তলত লাগি যাব ন ঢাকোনখন মাৰি দিছোঁ ভাজিখিনি হৈ থকা মানে মই আটাটো ফচি লওঁ এয়া দেখিছে মই এতিয়া আটা লৈছোঁ এইটো পিয়ৰ ঘেঁহু আটা হয় এয়া নিমখ অলপ লৈ লৈছোঁ এতিয়া উতলা গৰম পানী দি মই সচিম আৰু ইয়াত মই কোনো তেল ইউজ নকৰোঁ মই উতলা গৰম পানী দি সচোঁ সদায় আটাটো তেতিয়া খাবৰ কাৰণে খুব ধুনীয়া হয় চফ্ট হয় ৰুটিটো আৰু মিষ্টাৰে অইল দিলে খাই বেয়া পায় সেইকাৰণে নিদিওঁ এতিয়া মই আটাটো অলপ অলপ পানী দি উতলা গৰম পানী দি সচি ল'ম আটাখিনি আটাটো যিমান সচিব সিমান ৰুটিটো খাবলৈ কোমল হয় দেখিছে মই এই উতলা গৰম পানী সচিছোঁ যে হাতটো ৰঙা হৈ গৈছে দেখিছে হাতখন এয়া ৰুটি গোটেইকেইটা বেলি ল'লোঁ এনেকৈ এতিয়া সেকি এয়াই হৈছেগৈ আৰু আলু চালু সিজিলে আৰু এইফালে মাংস কোৰমা গৰম কৰি আছোঁ
ৰুটি লগত খাব লাগে কিছে আপোনালোকক মাজত এটা শেয়ার কৰিব বিচাৰিছো মিষ্টাৰ গাখীৰ খিৰা আছে মই যে আপোনালোকক আগত দেখাইছিলোঁ ভিডিঅ'ত গৰু দুজনী বুলু গাভিনী হৈ আছিলে পোৱালি দিলে পোৱালিটো দেখাই দিছোঁ ৰ'ব মৰ্ণিং সময়ত মানে বহুত কাম থাকে মানে দেখিছে এইটো আমাৰ পোৱালিটো গৰু পোৱালিটো মই গাখীৰ খিৰাব নাজানো মিষ্টাৰে জানে তেওঁ খিৰা সেইকাৰণে কামলৈ যোৱাৰ আগত আৰু এয়া মোৰ বকলি ভাজি হৈ গ'ল গেছ অফ কৰি দিলোঁ এফালে কুৰ্মা গুচু প্ৰায় হৈ গৈছে অফ কৰি দিলোঁ এতিয়া ৰুটি সেকিম এয়া দেখিছে গাখীৰ ওলাইছে আধা লিটাৰ সৰু গৰু যে সেইকাৰণে আধা লিটাৰ গাখীৰ ওলাইছে এতিয়া আধা লিটাৰ গাখীৰ গৰম কৰোঁ গেছটো জ্বলাই দিছোঁ আৰু এইফালে মই টাৱা পাতি দিছিলোঁ টাৱাখন গৰম হৈ গ'ল এতিয়া মই ৰুটি সেকিম মিষ্টাৰে যিহেতুকে শুকান ৰুটি খায় শুকান তাক মই খাবলৈ দিছোঁ ৰুটি বকলি ভাজি আৰু মাংস কোৰ্মা দেখিছে তেওঁ কামলৈ যাব যে তাই খাই আছে এতিয়া এয়া দেখিছে ছোৱালী উঠিলে ছোৱালী শুয়ে আছে মই বিছনা সামৰাই নাই এয়া উঠিলে মুখ হাত ধুৱাই দিওঁ দাঁত ব্ৰাছ কৰি এতিয়া ক্ৰীম চিম লগাই কাপোৰ কানি পিন্ধাই দিছোঁ এয়া দেখিছে টেঙা মৰা জেলি হয় মই ঘৰত নিজে বনাইছিলোঁ অৰ্গেনিক আৰু ইয়াৰ ৰুটি ছোৱালীক খাবলৈ দিছোঁ ছোৱালীয়ে ৰুটি খাই লোৱা মানে মই বিচনা এয়া দেখিছে বিচনা সামৰি ল'লোঁ সামৰি ৰুমো সাম ৰুমটো সাৰি ল'লোঁ আৰু এনেকৈ আলনা কাপোৰ চাপোৰ চব লগতে জাপি দিছোঁ আৰু তেতিয়া ভাল লাগে ৰাতিপুৱা সময়ত এতিয়া এনেকৈ সামৰি ল'লোঁ এতিয়া মই জলপান খাম খাই লৈ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু ভিডিঅ'টো বেছি দেৰি নকৰোঁ কাৰণ দেখিছে আজি বহুত কাপোৰ ধুলোঁ আজি যিহেতুকে অলপ ৰ'দ ওলাইছে এইকেইদিন থৈ দিছিলোঁ বতৰ বেয়া কাৰণে আজি ধুই দিলোঁ এইখিনি আৰু মই এতিয়া গা চা ধুই হৈ গ'ল মোৰ গা চা ধুই আজৰি হ'লোঁ এতিয়াই চাউল লৈছোঁ ভাত বনাবৰ কাৰণে এইফালে দেখিছে পানী ফিল্টাৰ কৰি আছোঁ আমাৰ ইয়াত বহুত আইৰণ জানেনে পানী ফিল্টাৰ কৰি খাব লাগে নহ'লে বহুত মানে থৈ দিয়াৰ পাছতে হালধীয়া হৈ যায় এয়া দেখিছে ফিল্টাৰ কৰি মই সদায় জুইত ভাত বনাওঁ জুইত ভাত বনাই খাই খুবেই ভাল লাগে কুকাৰৰ ভাত মিষ্টাৰে নাখায় সেই গতিকে জুইতে বনাওঁ আজি ভাবিছোঁ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলত পোনপ্ৰথমবাৰে ভিজিট কৰিব তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাব আজিলৈ আহোঁ বাই বাই।